জয় শ্ৰীৰাম জয় বজৰং বুলি যদি কোনোবাই আপোনাক বাৰে বাৰে আপোনাৰ নাম কৈ বহুত মৰমত আপোনাক মাতি থাকে আপোনাৰ কেনেকুৱা লাগিব তেতিয়া আপুনি ক'ব যে কোনোবাই এনেকৈ মোক মৰমত মাতিলে ভাল লাগে আৰু সেই ব্যক্তিজনে আপোনাৰ পৰা যদি কিবা সহায় বিচাৰে আপুনি নিশ্চয় সহায় কৰিব ঠিক এনেকুৱাই ভগৱানৰ ক্ষেত্ৰতো হয় যেতিয়া আপুনি ভগৱানৰ মন্ত্ৰ জপ কৰিব তেতিয়া তেওঁ সেই মন্ত্ৰটো উচ্চাৰণ কৰা শুনিবলৈ পায় আপুনি এবাৰ মন্ত্ৰটো উচ্চাৰণ কৰিলে তেওঁ অনুভৱ কৰিব যে মোক কোনোবাই মাতি আছে কিন্তু যেতিয়া আপুনি বাৰে বাৰে প্ৰতিদিনে মন্ত্ৰটো উচ্চাৰণ কৰিব তেতিয়া তেওঁ বুজি পাব যে কোনোবা ভক্তই মোক মাতি আছে আৰু ভক্তজনে মোৰ পৰা কিবা এটা বিচাৰি আছে আৰু তেতিয়া ঈশ্বৰে সন্তুষ্ট হৈ ভক্তৰ সকলোবোৰ মনোকামনা পূৰ্ণ হোৱাৰ বাবে আশীৰ্বাদ দিয়ে আজি মই আপোনাক শ্ৰীৰামৰ পৰম ভক্ত শ্ৰী হনুমানৰ এটা এনেকুৱা মন্ত্ৰ আপোনাক ক'বলৈ গৈ আছোঁ যিটো মন্ত্ৰ বহুত চমৎকাৰী আৰু শক্তিশালী হয় মানি অহা হৈছে যে যদি এই মন্ত্ৰটো কোনোবা ভক্তই সম্পূৰ্ণ ভক্তিভাৱেৰে সম্পূৰ্ণ শ্ৰদ্ধাৰে একাৱন্ন বাৰ জপ কৰে তেনেহ'লে তেওঁৰ মনোকামনা পিছদিনাখনৰ পৰাই পূৰণ হ'বলৈ ধৰে মন্ত্ৰটোৱে বহুত সোনকালে ফলাফল দিয়ে প্ৰিয় ভক্তসকল যদি আপুনি সঁচা হৃদয়ৰে মন্ত্ৰটো একাৱন্নবাৰ উচ্চাৰণ কৰে তেনেহ'লে আপোনাৰ মনোকামনা কামনাবোৰ নিশ্চয় পূৰ্ণ হ'ব যদি আপুনি সম্পূৰ্ণ ভক্তিভাৱেৰে মন্ত্ৰটো উচ্চাৰণ কৰিব নোৱাৰে তেনেহ'লে আপুনি একো ফল নাপাব মই আগতেই আপোনাক কৈ দিছোঁ আপুনি যিয়েই মন্ত্ৰ উচ্চাৰণ কৰক সম্পূৰ্ণ শ্ৰদ্ধা ভক্তিৰে জপ কৰিব যি ইষ্ট দেৱতাৰ মন্ত্ৰ আপুনি শ্ৰৱণ কৰে নাইবা জপ কৰে সঁচা হৃদয়ৰে কৰিব মন্ত্ৰটো শুনিলেও আপুনি একান্তমণি শুনিব তেতিয়াহে আপোনাৰ মনোকামনাবোৰ পূৰণ হ'ব আপোনাৰ টকা পইচাৰ আৱশ্যক হৈ আছে সেইটোও পূৰণ হ'ব আপোনাৰ জীৱনত হৈ থকা কষ্টবোৰ দূৰ হ'ব আপোনাৰ জীৱনত হোৱা যিকোনো পাপ মোচন হ'ব ইমানেই শক্তি আছে মন্ত্ৰত শ্ৰীহনুমানৰ প্ৰিয় ভক্তসকল ঈশ্বৰৰ মায়া কোনেও নাজানে ক'ৰ পৰা আপোনাৰ টকা পইচা আহিব কেনেকৈ আহিব কোনেও নাজানে এনেকুৱাও হ'ব পাৰে আপুনি ৰাস্তাৰে গৈ আছে ৰাস্তাত এটা টকা ভৰ্তি ডাঙৰ বেগ পৰি আছে অৰ্থাৎ যিকোনো চমৎকাৰ হ'ব পাৰে ঈশ্বৰ সৰ্বে সৰ্বা হয় তেওঁ সকলো জানে আপোনাৰ মনত কি চলি আছে আপুনি কি চিন্তা কৰি আছে আপুনি তেওঁৰ পৰা কি বিচাৰে তেওঁ সকলোবোৰ জানে নমস্কাৰ আছামিছ এষ্ট্ৰলজিলৈ আপোনাক স্বাগতম জনাইছোঁ ভিডিঅ'টো লাইক লাইক শ্বেয়াৰ কৰি দিব আৰু যদি আপুনি চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্টত লিখিব জয় শ্ৰীৰাম জয় বজৰং বুলি জয় বালাজী আৰু কেতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া মন্ত্ৰটো শুনক সম্পূৰ্ণ একাৱন্ন বাৰ ওম নম হনুমতে সৰ্বৰৌ হৰায় সৰ্বৱশীকৰণায় ৰামদুটাই চিৰঞ্জীৱনী উদ্দে ধনম দতাটো চোৱা ওম নম হনুমতে সৰ্বৰৌ হৰায় সৰ্বৰুচিকৰণায় ৰামদুটাই চিৰঞ্জীৱনীত উদ্দতে ধনম দোতাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰুক্ষৰয় সৰ্বৰুচিকৰণ আয় ৰাম দুটাই চিৰঞ্জীৱনীত উদ্দতে ধনম দোতাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰৌক্ষৰায় সৰ্ববশীকৰণায় ৰাম দুটাই চিৰঞ্জীৱনী উদ্দে ধনম দোতাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰু হৰায় সৰ্ববশীকৰণায় ৰামদুটাই চিৰঞ্জীৱনী উদ্দে ধনম দোটাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰুক্ষৰায় সৰ্ববশীকৰণায় ৰাম দুটাই চিৰঞ্জীৱনী উদ্দে ধনম দোতাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰৌষ হৰায় সৰ্ববশীকৰণায়য় ৰামদুটাই চিৰঞ্জীৱনী উত্ততে ধনম দোতাতো স্বাহাৰ ওম নম হনুমতে সৰ্বৰৌস হৰায় সৰ্ববশীকৰণায় ৰামদুটাই চিৰঞ্জীৱনীত উদ্দতে ধনম দোটাটো স্বাহাৰ ওম নমো হনুমতে সৰ্বৰৌক্ষৰায় সৰ্ববশীকৰণায় ৰাম দুটাই চিৰঞ্জীৱনীত উদ্দতে ধনম দোটাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰুক্ষৰায় সৰ্বৱশীকৰণায়য় ৰাম দুটাই চিৰঞ্জীৱনীত উত্তৰতে ধনম দোতাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰোস হৰায় সৰ্ববশীকৰণায়য় ৰাম দুটাই চিৰঞ্জীৱনী উত্ততে ধনম দোটাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰোস হৰায় সৰ্বৰুচিকৰণায় ৰাম দুটাই চিৰঞ্জীৱনীত উদ্দতে ধনম দোতাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰুক্ষৰয় সৰ্বৰুচিকৰণায় ৰাম দুটাই চিৰঞ্জীৱনীত উদ্দতে ধনম দোতাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰুক্ষৰায় সৰ্ব ৰুচীকৰণায় ৰাম দুটাই চিৰঞ্জীৱনীত উত্ততে ধনম দোটাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰুক্ষৰায় সৰ্বীকৰণায় ৰাম দুটাই চিৰঞ্জীৱনী উত্ততে ধনম দোটাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰুক্ষৰায় সৰ্ববশীকৰণায় ৰাম দুটাই চিৰঞ্জীৱনী উত্ততে ধনম দোটাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰুক্ষৰায় সৰ্ববশীকৰণায় ৰাম দুটাই চিৰঞ্জীৱনী উত্ততে ধনম দোটাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰুক্ষৰায় সৰ্বৱশীকৰণায় ৰামদুটাই চিৰঞ্জীৱনী উদ্দে ধনম দোটাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰুক্ষৰয় সৰ্বৱশীকৰণায় ৰাম দুটাই চিৰঞ্জীৱনী উদ্দতে ধনম দোতাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰুক্ষৰয় সৰ্ববশীকৰণ আয় ৰাম দুটাই চিৰঞ্জীৱনী উদ্দতে ধনম দোতাটো স্বাহাৰ ওম নম হনুমতে সৰ্বৰো হৰায় সৰ্ববশীকৰণ আয় ৰাম দুটাই চিৰঞ্জীৱনী উদ্দতে ধনম দোতাটো স্বাহাৰ প্ৰিয় ভক্তসকল ভিডিঅ'টো বহুত দীঘলীয়া হোৱা বাবে ইয়াতে একৈছবাৰ মন্ত্ৰটো আপোনাক শুনাই দিছোঁ এনেকৈ আপুনি একাৱন্ন বাৰ কৰিব প্ৰতিদিনে ধন্যবাদ